তো বন্ধুসকল, যোৱা 2 তাৰিখে যিটো আসাম পুলিচৰ SI পদৰ যি পৰীক্ষা হৈ গ'ল, সেই পৰীক্ষাৰ যিকে মানে সাধাৰণ জ্ঞানৰ যিটো যিবোৰ কোশ্চিন আহিছিলে, সেই কোশ্চিনবোৰ আমি অসমীয়া ভাষাত আলোচনা কৰিম। আপোনালোকে চাই থাকিব, কাৰণ অসমীয়া ভাষাতে সকলোতে বুজাত সুবিধা হয়। সেইকাৰণে অসমীয়া ভাষাৰে আজিৰ এই ভিডিঅ' আৰম্ভ কৰিলোঁ। আৰু আপোনালোকে ইয়াতে যিটো চাই আছে, প্ৰথমটো কোশ্চিন আছিলে চৰাইঘাট যুদ্ধ কেতিয়া, চৰাইঘাটৰ যুদ্ধ কেতিয়া আপোনালোকে জানেই, 1671। নেক্সট কোশ্চিন, এনেকুৱা অপশ্যন আছিলে কি তলৰ কোনটো ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰৰ উপনৈ, ইয়াৰে শুদ্ধ এনচাৰটো কপিলি। মানে অপশ্যনৰ 4টা আছিলে, তাৰে শুদ্ধটো হৈছে কপিলি। নেক্সটত আছিলে LPG মূলত গঠিত, মানে LPG আমিতো নিশ্চয় জানো, LPG লিকুইড পেট্ৰলিয়াম গেছ। সেই লিকুইড পেট্ৰলিয়াম গেছ মানে কি কি মৌলৰে গঠিত হয়, তাতে আছে কি কি আছে, প্ৰপেন আৰু বিউটেন। আৰু নেক্সটৰ কোশ্চিন আছিলে ইয়ানডুবু সন্ধি কেতিয়া হৈছিলে, তাতে কোশ্চিনখিনি সম্পূৰ্ণকৈ আছিলে, এনেকুৱা আছিলে কি অকল চন নাছিলে, যিটো ডেট বা তাৰিখ সেইখিনিও আছিলে। আৰু সেই শুদ্ধ এনচাৰটো আছিলে 1826 চনৰ 24 ফেব্ৰুৱাৰী। আৰু নেক্সট কোশ্চিনটো আছিলে কানাডাৰ ৰাজধানী উটাৱা, কানাডাৰ ৰাজধানী উটাৱা। তাৰপিছৰ কোশ্চিন, ভাৰতৰ জাতীয় গীত বন্দে মাতৰম কোন ভাষাত ৰচনা কৰা হৈছিলে, এইটো বেংগলী ভাষাত ৰচনা কৰা হৈছিলে। আৰু নেক্সট কোশ্চিন, প্ৰথম অসমীয়া ভাষাৰ আলোচনী অৰুণোদয় ক'ৰ পৰা প্ৰকাশিত হয়, ইয়াৰ শুদ্ধ উত্তৰটো শিৱসাগৰ। আৰু নেক্সট, আৰু এটা কোশ্চিন আছিলে কি লিখা আছিলে কি তলৰ কোনটো অসমৰ পশ্চিম তেল শোধনাগৰ, তাতে অপশ্যনটো আছিলে বঙাইগাঁও, বা তলৰ কোনটো অসমৰ পশ্চিম শোধনাগৰ, শুদ্ধ এনচাৰটো আছিলে বঙাইগাঁও। তাৰপিছৰ এটা কোশ্চিন আছিলে তলৰ কোনটো ঠাইত পেট্ৰলিয়াম পোৱা নগ'ল, আৰু তাৰে যিটো শুদ্ধ উত্তৰ আছিলে সেইটো আছিলে জামছেদপুৰ। তাৰপিছৰ কোশ্চিন আছিলে হজৰত শেখ শ্বহীদ মইনুদ্দিন হাছান চিস্তি জনপ্ৰিয় নামেৰে পৰিচিত, কি নামেৰে পৰিচিত, সেই নামটো হৈছে গৰীব নৱাজ। তাৰপিছৰ কোশ্চিন এটা, তলৰ কোনটো অলিম্পিকত PV সিন্ধুৱে ৰূপৰ পদক লাভ কৰিছে, অলিম্পিক আছিলে অলিম্পিকত মানে কোনটো অলিম্পিকত কি PV সিন্ধুৱে ৰূপৰ পদক লাভ কৰিছে, আৰু সেই অলিম্পিকটোৰ নাম হৈছে Rio 2016 অলিম্পিক। নেক্সট তাৰে এটা কোশ্চিন আছিলে তলৰ কোনটো সাম্ৰাজ্য 1336 চনত হৰিহৰ আৰু বুক্কাই প্ৰতিষ্ঠা কৰিছিল, এই সাম্ৰাজ্যখনৰ নাম হৈছে বিজয়নগৰ সাম্ৰাজ্য। তাৰপিছৰ আৰু এটা কোশ্চিন, তলৰ কোনখন দেশে বিশ্বযুদ্ধৰ সময়ত এক্সিছ গোটত যোগদান কৰিছিল, আৰু সেই দেশখনৰ নাম হৈছে ইটালী। নেক্সট এটা কোশ্চিন আছিলে কোন বছৰত প্ৰথম বাৰ্মাছ আক্ৰমণ সংঘটিত হয়, বাৰ্মাছৰ যিটো প্ৰথম আক্ৰমণ সেইটো হৈছিলে 1517 চনত। আৰু নেক্সট এটা কোশ্চিন, অগ্নিকবি নামেৰে কাক জনা যায়, অগ্নিকবি বুলি জনা যায় কমলাকান্ত ভট্টাচাৰ্য। আৰু তাৰপিছৰ নেক্সট এটাৰ কোশ্চিন আছিলে যিটো আমি সকলোৱেই জানো, চিলাৰায়ৰ প্ৰকৃত নাম কি আছিলে, এইটো আমি সকলোৱে জানো, চিলাৰায়ৰ প্ৰকৃত নাম আছিল শুক্লধ্বজ। আৰু তাৰপিছৰ আৰু এটা কোশ্চিন, সত্যমেৱ জয়তে শব্দটো ক'ৰ পৰা লোৱা হৈছে, এইটো আমি আটাই জানো নিশ্চয়, বহুত ইজি কোশ্চিন হয়, মুণ্ডাকা উপনিষদ। তাৰপিছৰ কোশ্চিন, কোন স্থানত অসম সত্ৰ সন্মিলনৰ প্ৰথম সেশ্যন অনুষ্ঠিত হৈছিল, আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গুৱাহাটীৰ 1916 চনত। তাৰপিছত আৰু এটা কোশ্চিন এনেকুৱা আছিলে, তলৰ কোনটো গোটেই এয়াৰ ইণ্ডিয়াৰ মালিক হৈছে, যিটো AIR আছে, এয়াৰ ইণ্ডিয়াৰ মালিক হৈছে কি টাটা ছনছ। তাৰপিছত আৰু এটা কোশ্চিন আছিলে, অবিৰাম দিৱস তলৰ কোনজন খেলুৱৈক উচৰ্গা কৰা হৈছে, অবিৰাম দিৱস তলৰ কোনজন খেলুৱৈক উচৰ্গা কৰা হৈছে, মানে যিটো অবিৰাম দিৱস আছে সেই অবিৰাম দিৱস কোনজন খেলুৱৈৰ মানে খেলুৱৈৰ বাবে অবিৰাম দিৱস পালন কৰা হয়, আৰু সেই খেলুৱৈজনৰ নাম হৈছে ভোগেশ্বৰ বৰুৱা। তাৰপিছৰ আৰু এটা কোশ্চিন আছে,
बेरी बेरी बेमार किहर अभावर बाबे होय जेतो बेरी बेरी बेमार आसे विटामिन किहर अभावत होय हेतो होइसे विटामिन बी वन तार पिसो आरो एटा जनप्रिय जेतो सिरीज होय बा जनप्रिय एटा आरो हेखनर लेखक आसिले जीके राउलिंग आरो पिसर आरो एटा क्वेश्चन एनको आसिले तलर कोनटो जोरक 1838 सनर 26 फेब्रुवारी जोरहाटत फांसी दिया हुई और क्वेश्चन तो चारिटा ऑप्शन दिया तारे जी शुद्ध आंसर हेटो हिसे मणिराम देवन और पियली फुकनक एक लगे फांसी दिया हुई जोरहाटत और एक क्वेश्चन आसे ताते नहीं नहीं मणिराम देवन और पियली फुकन नय पियली बरुआ जी हॉर्नबिल उत्सव आसे हॉर्नबिल उत्सव कौन माने प्रति बसरे कौन राज्य पालन करा है हे उत्सव तो पालन करा है नागालैंड राज्य तार पिछो आरो एटा क्वेश्चन आसे एटो आमी प्रथमे आलोचना करिछु ইয়াত এটা কোশ্চিন আছে কোশ্চিনটো হৈছে কৰ্মপূজা অসমীয়াৰ অসমীয়া কেলেণ্ডাৰৰ কোনটো মাহত পালন কৰা হয় অসমীয়া কেলেণ্ডাৰ হিচাপ মতে যিটো কৰ্মপূজা আছে সেই কৰ্মপূজাটো ভাদ মাহত পালন কৰা হয় আৰু নেক্সট এটা কোশ্চিন তলৰ কোনজন জনগোষ্ঠীয়ে মণিৰাম দেৱনক চাহ ৰোপণত সহায় কৰিছিল যেটা এটা জনগোষ্ঠী আছে কোনটো জনগোষ্ঠীয়ে কি কৰিছিলে মণিৰাম দেৱনক চাহ ৰোপণত সহায় কৰিছিলে আৰু সেই জনগোষ্ঠীটোৰ নাম হৈছে সিংফো তাৰ পিছৰ কোৱেশ্যন লৈ আহোঁ লাষ্ট ইয়াতে এটা কোৱেশ্যন আছে সেই কোৱেশ্যনটো হৈছে তলৰ কোনটো মাধৱদেৱে লিখিছিল মানে চাৰিটা গ্ৰন্থ বা কিবা লিখা আছিলে সেই অপশ্যনটোত আৰু সেই শুদ্ধ যিটো অপশ্যন আছে সেই অপশ্যনটো হৈছে পিম্পুৰা গোস্বা লিখিছিলে মাধৱদেৱে তো আজিৰ এইখিনি আছিলে জিকেৰ যিটো আমাৰ আলোচনা কৰিব লগা কোৱেশ্যন আৰু এই কোৱেশ্যনসমূহ যোৱা 2 তাৰিখে যিটো এছ আৰ এক্সাম হৈ গ'ল সেই এক্সামত এনেধৰণৰ কোৱেশ্যন আছিলে আৰু কোৱেশ্যনখন ইজি আছিল আপোনালোকে চাই গমেই পাইছে আৰু ইয়াতে যিহেতু বহুতো এনেকুৱা কেণ্ডিডেট আছে যিবোৰে ইউ পি এছ চি এ পি এছ চি কোৱেশ্যন কৰি থকা সেইবিলাকে কি কৰি আছে এই যিটো যোৱা 2 তাৰিখে এক্সাম হ'ল এছ আই সেই এক্সামটো দিছে কাৰণে কি হ'ব আপোনালোকৰ ইয়াতে কাট অফ মাৰ্কটো মানে বেছি যোৱাৰ চান্সটো আছে তো আজিৰ ভিডিঅ' ইমানকৈ লৈছিল ধন্যবাদ।